হেল্ল' গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভাল আজি পুনৰ এটি নতুন ৰেচিপি ভিডিঅ' লৈ আহি গ'লোঁ আৰু আজি বনাম বাবৰি শাক বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আৰু এয়া মই ধুনীয়াকৈ মাছখিনিত নিমখ ৰঙগুড়া সানি ল'ম আৰু এই ৰেচিপিটো আপোনালোকে ঘৰত এবাৰ ট্ৰাই কৰি চাবচোন সঁচাই বহুতেই ধুনীয়া লাগে খাবলৈ আৰু আপুনি বনালে আপোনাৰ ঘৰৰ মানুহেও বহুত ভাল পাব ত' এদিন ঘৰত আপোনালোকে বনাই খুৱাব আৰু এয়া মাছখিনি ধুনীয়াকৈ মিক্স কৰা হৈ গৈছে আৰু এইফালে লৈ ল'লোঁ মই শাকখিনি ধুনীয়াকৈ কুটি ল'লোঁ আৰু এইফালে দুটা বিলাহী আৰু এটা আলু ধুনীয়াকৈ এনেদৰে কাটি ল'লোঁ এতিয়া মাছখিনি ধুনীয়াকৈ এনেদৰে ফ্ৰাই কৰি ল'ব মাছখিনি বেছি টানকৈ ফ্ৰাই নকৰিব যিহেতু শাকৰ জোলত দিম গতিকে এনেদৰেই ৰাখি দিব তেতিয়া ইয়াৰ সোৱাদটো বেছি ভাল লাগিব আৰু এয়া মোৰ মাছ ফ্ৰাই হৈ গ'ল আৰু সেই একেখিনি তেলতে মই ধুনীয়াকৈ দি দিছোঁ পিঁয়াজখিনি আৰু এইখিনি ধুনীয়াকৈ লৰাই ল'ম আৰু ইয়াতে দি দিম মই পাঁচ ফোৰণ কেইটামান আৰু এয়া জিৰা গুড়া আৰু এয়া হৈছে ৰং গুড়া আৰু এইখিনি ধুনীয়াকৈ লৰাই ল'ম এইফালে দি দিম কাটি লোৱা শাকখিনি আৰু ইয়াৰ লগতে দি দিম আলুখিনিও দি দিম এইখিনি এতিয়া মিক্স কৰি ল'ম আৰু এয়া মিক্স কৰাৰ পাছত দি দিম ঢাকোন আৰু এনেদৰে ভাজি থাকিম আৰু ইয়াতে দি দিলোঁ বিলাহীখিনি সেইখিনি আকৌ মিক্স কৰি ল'ম আৰু মিক্স কৰা হৈ যোৱাৰ পাছত দি দিম ঢাকোনখন শেষত নিমখ আৰু জলকীয়া গুড়া আৰু জালুকৰ গুড়া দি দিলোঁ আৰু এইখিনি লৰাই ল'লোঁ এয়া চাওক আমাৰ আজিৰ বাবৰি শাকৰ লগত ৰৌ মাছৰ জোল ৰেডি হৈ গৈছে তো বলক তেনেহ'লে থালিখন সজাই লওঁ যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বিশেষকৈ যিসকলে নতুনকৈ মোৰ ভিডিঅ' চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব পুনৰ এটি নতুন ভিডিঅ'ত লগ পাম আজিলৈ বাই বাই